উৰিছো বাতৰি বাজলৈ এনআৰচি লৈ তিলমানো সন্তুষ্ট নহয় অসম প্ৰদেশ বিজেপি এনআৰচি ৰাজ্য সমন্বয়ক প্ৰতীক হাজেলা নিজ খেয়াল খুচি মতে কাম কৰি এখন বিদেশী যুক্ত এনআৰচি হে প্ৰকাশ কৰিবলৈ উলাইছে বুলি অভিযোগ আনি বিজেপিৰ দাবী এনআৰচি প্ৰকাশৰ পিছতে আইন প্ৰণয়ন বা সংশোধনী বিধেয়কৰ জৰিয়তে ল'ব লাগে বিহিত ব্যৱস্থা Corosonor 13 July, NRC Kamut Hostukhyap Nokoribula Mohammed No Sotom Nyalay Mohop Manana Mukhyamantri Hokiya Diyar Pishot NRC Homonok Prateek Hajela Duyeta Hongothonor Poramorkho Onujay Hajelar Byaktigoto Khyal Khushimote NRC Postutkoronor Kam Agbari Niyar Holshurupe Ami Aji Bidekhi Namjukto Aro Ami Bharatiyor Nam Bohiribhukto NRC Ekhon Paboloi Goi Asu Amaro Nijosso Odhikar Ase Gotike আমি সংসদ আৰু বিধানসভাত যদি নিখুঁত যদি এনআরসি নহয় আগন্তুক দিনত সংসদ আৰু বিধানসভাত আইন প্ৰণয়ন বা সংশোধনী বিধেয়কৰ জৰিয়তে এই ক্ষেত্ৰত বিহিত ব্যৱস্থা লোৱাৰ বাবে আমি দাবী উত্থাপন কৰিম প্ৰতীক হাজেলাৰ বিৰুদ্ধে গৈ লাভ নাই উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশতহে কাম কৰিছে হাজেলাই এনআরসি সন্দৰ্ভত শাসকীয় বিজেপিৰ স্থিতি সমালোচনা প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্ত এনআরসি বিদেশীৰ নাম সুমালে চৰকাৰে হেদায়ী হ'ব প্ৰতীক হাজেলাক দুখ দি লাভ নাই যদি বিদেশীৰ নাম সুমাইছে চৰকাৰে কিয় অভিযোগ দিয়া নাই বুলি প্ৰশ্ন কৰিছে মহন্তই কেন্দ্ৰৰ আন ৰাজ্যত এনআরসিৰ পোষকতা কৰিছে কিন্তু ৰাজ্য চৰকাৰে এনআরসিৰ বিৰুদ্ধে কৰিছে কেন্দ্ৰৰ ৰাজ্য চৰকাৰৰ মন্তব্যৰ দ্বাৰা কুমেৰুৰ অৱস্থান কৰা বুলি অভিযোগ কৰিছে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে চৰকাৰে কোনোদিনে কৰিব নোৱাৰা কাম উচ্চতম ন্যায়ালয়ে কৰিছে আৰু এইভাৱে উচ্চতম ন্যায়ালয়ক ধন্যবাদ জনাব লাগে বুলি মন্তব্য কৰিছে প্ৰফুল্ল মহন্তই প্ৰতীক হাজেলাৰ বিৰুদ্ধেতো লাগি লাভ নাই এইটো সুপ্ৰিম কোৰ্টৰ সিদ্ধান্ত আৰু সুপ্ৰিম কোৰ্টে মনিটৰ কৰি আছে ইয়াত সুপ্ৰিম কোৰ্টক ধন্যবাদ দিব লাগিব যে চৰকাৰখনে কৰিবলৈ যোৱাতে কোনোদিনেই নহয় এনআৰচি এতিয়া অন্তত এনআৰচিখন প্ৰিপেয়াৰ হৈ ওলাব আৰু মানুহে সেই সময়ত কোন কোন ভাৰতীয় নাগৰিক আছে এই বিষয়ে জানিব পাৰিব গতিকে যদি ভুল হয় যদি বিদেশী নাগৰিকৰ নাম সোমায় তেতিয়াহ'লে বৰ্তমান চৰকাৰটো তাৰ কাৰণে দায়ী হ'ব কাৰণ বিদেশী নামমুক্ত এনআৰচিহে তৈয়াৰ কৰিবৰ কাৰণে সুপ্ৰিম কোৰ্টে অৰ্ডাৰ দিছে আৰু এওঁলোকে যদি বিদেশী নাম সোমোৱাবলৈ যায় তেতিয়াহ'লে অসমৰ জনসাধাৰণে যথেষ্টখিনি অসুবিধাৰ সন্মুখীন হ'ব আৰ জনজাতীয় সাহিত্য সভাৰ প্ৰতিনিধিৰ সৈতে আছুৰ বৈঠকৰ সমাপ্ত অসম চুক্তিৰ ছয় নং দফা কাৰ্যকৰীকৰণ সন্দৰ্ভত আলোচনা কৰা হয় ছয় নং দফা ৰূপায়ণ কমিটিখনে সঁচা অৰ্থত অসমৰ খিলঞ্জীয়া জনজাতি আৰু অসমীয়াৰ সাংবিধানিক ৰক্ষা কবচ নিৰ্ধাৰণ কৰিব বুলি দৃঢ় বিশ্বাস এই জনজাতীয় সাহিত্য সভা বৈঠকৰ চূড়ান্ত এনআৰচিৰ সন্দৰ্ভতো আলোচনা কৰা হয় এখন বিদেশী মুক্ত এনআৰচিৰ বাবে আশাবাদী জনজাতীয় সাহিত্য সভা এনআৰচি সংক্ৰান্তত কোনো যাতে ৰাজনৈতিক বা অৰাজনৈতিক দল সংগঠনে বিভ্ৰান্তিমূলক মন্তব্য নকৰে তাৰ বাবে যৌথভাৱে আহ্বান জনায় সভাই খিলঞ্জীয়া লোকৰ যদি নাম বাদ পৰি যায় সেই মানুহখিনিক আমি নিৰ্ধাৰিত সময়ৰ ভিতৰত কেনেদৰে সহায় কৰিব পাৰোঁ তাৰ বাবে ঐক্যবদ্ধ হোৱা বুলিও সদৰি কৰিছে জনজাতীয় সাহিত্য সভা সাংবিধানিক ৰক্ষা কবচ দিয়াৰ কাৰণে ইয়াত মানে জাননী যোগে ঘোষণা কৰিছে সেইটো আমি আজি আছোঁ আৰু ইণ্ডিজিনাছ খিলঞ্জীয়া জনজাতি সাহিত্য সভা অসম আমি ঐক্যমতত উপনীত হ'লোঁ সেইমতে সঁচা অৰ্থত এই সমিতিখনে আমাৰ খিলঞ্জীয়া অসমৰ খিলঞ্জীয়া জনজাতি খিলঞ্জীয়া অসমীয়াৰ সাংবিধানিক ৰক্ষা কবচ নিৰ্ধাৰণ কৰিব পাৰিব বুলি আমাৰ দৃঢ় বিশ্বাস হৈছে যে অসম চুক্তিৰ ছয় নং দফা অনুসৰি সাংবিধানিক ৰক্ষা কবচ সম্পৰ্কত আজি আলোচনা হয় আৰু অবৈধ বিদেশী নাগৰিকৰ প্ৰৱজনৰ পৰা ৰক্ষা পাবলৈ আমাক খিলঞ্জীয়া মানুহক সাংবিধানিক ৰক্ষা কবচ লাগিবই ইতিমধ্যে এই কমিটিয়ে এটা বিজ্ঞাপন প্ৰকাশ কৰিছে গতিকে বিজ্ঞাপনৰ আধাৰত খিলঞ্জীয়া জনজাতি খিলঞ্জীয়া অসমীয়া আৰু আন আন খিলঞ্জীয়া মানুহক আসন সংৰক্ষণ চাকৰি বাকৰি সংৰক্ষণ ভাষা সুৰক্ষা ভূমিৰ অধিকাৰ আদিকে ধৰি অন্যান্য সকলো সাংবিধানিক ৰক্ষা কবচ প্ৰদানৰ যিটো বিষয় সেই বিষয়টোত সঁচা অৰ্থত ফলাফল দিবৰ কাৰণে আজি সভাই ঐক্যমত পোষণ কৰিছে ৰাজ্য চুপাৰী চিণ্ডিকেটত জড়িত আছে ৰাজনৈতিক নেতা আৰু জ্যেষ্ঠ আৰক্ষী বিষয়া বিজেপিৰ জ্যেষ্ঠ নেতা ৰমেন ডেকাৰ এই বিস্ফোৰণ এন আই এৰ দ্বাৰা চুপাৰী চিণ্ডিকেটৰ তদন্তৰ দাবী জনাইছে ৰমেন ডেকাই ৰাজনৈতিক নেতাৰ পৃষ্ঠপোষকতা শিলচৰৰ পৰা পৰিচালিত হয় আৰু এই চক্ৰ ধুবুৰীলৈকে সম্প্ৰসাৰিত হয় বুলি বিস্ফোৰক অভিযোগ তুলিছে ৰমেন ডেকাই নতুন দিল্লীত নিউজ এইটিনৰে হোৱা একাচুটীয়া সাক্ষাৎকাৰত এই মন্তব্য কৰিছে প্ৰাক্তন সাংসদগৰাকীয়ে
রাজ্য সরকার গৃহ বিভাগের ব্যর্থতা উদঙালে বিজেপির প্রাক্তন সাংসদগিয়ে ইউপিএ সরকারের দিনত বিজেপির সাংসদ হয়ে থাকার কালচোয়া ডেকায় সুপারি সিন্ডিকেটের সম্পূর্ণ বিবরণ দিয়ে তদানীন্তন কেন্দ্রীয় গৃহ সচিব আর কে সিংক পত্র প্রেরণ করেছিল। ডেকায় পত্র সেই সময় ডিজিপি লৈ প্রেরণ করেছিল বলে মন্তব্য করেছে। সুপারি সিন্ডিকেটটো এটা ডাঙৰ সিন্ডিকেট আছে। সুপারি আন্তর্জাতিক ব্যবসায়ের একটা অঙ্গ, কারণ এই মিয়ানমারের পর আহে আর আমার পরও মিয়ানমারলে বস্তু যায়। তার দুটা কথা আছে, এটা চোরাংভাবে আহে আর এটা সঁচা অর্থত আহে। সঁচা অর্থত অহা মানুষ হ্যারাসমেন্ট হব নালাগে আর চোরাং করে যুর আহিছে সেইবর শাস্তি পাব লাগে। কিন্তু শিলচরত বহি কিছু কিংপিনে এই কামটো করে আছে আর আজি এইটো ধুবুরীলে সম্প্রসারিত হয়েছে। ইভিন বাতৰিত আহিছে মোৰ আগৰ কনষ্টিটুৱেঞ্চি বায়াটা চাৰিআলিটো ইয়াত এটা চিণ্ডিকেট গঢ় লৈছে, গুৱাহাটীতো আছে, ধুবুৰীত পিনে হৈছে এনেকুৱা। কাৰণ কিয়, কালি মই দেখিছোঁ ছাগলীয়াত মানে তিনিখন ট্ৰাক ধৰিছে। সেইকাৰণে মই কৈছোঁ যে এই বিষয়টোৰ এটা গভীৰ তদন্ত হ'ব লাগে। এতিয়া আমাৰ চৰকাৰে গৃহ বিভাগক দিছে, ইতিমধ্যে গৃহ বিভাগ আৰু সংবাদ মাধ্যমৰ লগত মানে অৰিয়া অৰিয়া হৈছে আপোনালোকে দেখিবলৈ পাইছে। আর তদুপরি মই সেই সময়তে ইউপিএস যেটা সরকার আছিল তদানীন গৃহ সচিবক মই পত্রযোগে প্রেরণ করেছিল যে এটা পলিটিশিয়ান ব্যুরোক্রেট পুলিশ আর মিলিটেন্টসর মাজত একটা নেক্সাস আছে, এই নেক্সাসটো ভাঙিব লাগে আর এই নেক্সাসটো যদি ভাঙিব লাগে তেনেহলে গভর্নমেন্ট অফ ইন্ডিয়াকে মানে এটো ইনিশিয়েটিভ লব লাগিব আর ন্যাশনাল ইনভেস্টিগেশন এজেন্সির দ্বারা এটো করব লাগিব। সেই সকলবোৰ ডকুমেন্ট নি মই সেই সময় ডিজিপি প্রয়াত জয়ন্ত চৌধুরী ডাঙরিয়াক দিছিল আর জয়ন্ত চৌধুরীক মই যেটা দিছিল, জয়ন্ত চৌধুরী তেওঁ এজন সৎ ব্যক্তি আছিল, তেওঁ কৈছিলে করিম। পাছত মই খবর লৈ গম পাইছো গোটেইটো কেজনমান পুলিশ বিষয়ে গোটেই মানে বস্তুটো হিসাব করে দিছে।